ছাত্ৰীসকল অসমীয়া পাঠলৈ স্বাগতম জনাইছো আজি মই লৈ আহিছো প্ৰশস্তি নামৰ কবিতাটোৰ মূল ভাৱ প্ৰশস্তি কবিতাটোৰ মূল ভাৱ এনেদৰে লিখিবা উত্তৰ বিহগী কবি ৰঘুনাথ চৌধুৰীৰ প্ৰশস্তি নামৰ কবিতাটোত কবিয়ে প্ৰকৃতিৰ সৌন্দৰ্যৰ গুণানুকীৰ্তন কৰাৰ মাজেৰে সৃষ্টিকৰ্তা তথা সুন্দৰৰ আৰাধনা বা গুণানুকীৰ্তন কৰিছে প্ৰকৃতিৰ ৰূপ আৰাধনাৰ আঁৰত কবিতাটোত ঈশ্বৰ ভক্তি সোমাই আছে সৃষ্টিকৰ্তাৰ সন্ধানে কবিতাটোক ৰহস্যবাদী কৰি তুলিছে পুৱাৰ আকাশত ৰাঙলী সৰু যে ভুমুকি মৰাৰ লগে লগে দশোধ ৰঙীন আৰু উজ্জ্বল হৈ পৰে আকাশে বতাহে গছে বনে প্ৰকৃতি সকলোতে নতুন সাজেৰে সজ্জিত হৈ পৰে প্ৰকৃতি চৰাই চিৰিকটি গছ লতিকা ফুল ফলৰ ফলবোৰ আনন্দৰে ভৰি পৰিছে চৰাই চিৰিকটিৰ গানে যেন সকলোতে দেৱতাৰহে সন্ধান কৰিছে চৰাই চিৰিকটিৰ চন্দভৰা সুমধুৰ সংগীতে তৰু তৃণ সকলোতে দেৱতাৰ সন্ধান কৰিছে জল স্থল অন্তৰিক্ষ সকলোতে দেৱতাৰ মহা অভিযান চলিছে সেইদৰে অমৃত সন্তান মানুহেও আন্ধাৰৰ পৰা পোহৰ অভিমুখে বাট বিচাৰি পৰিছে সমাজৰ পৰা সকলো অসূয়া অশান্তি ক্লেট আঁতৰাই কাল ৰাতি সমাপ্ত হৈছে মোহন কিষক বাঁহীৰ সুৰেৰে প্ৰকৃতিয়ে সৃষ্টিকৰ্তা মহামহিমৰ গান গাইছে কবিয়ে ভক্তসকলক তন্দ্ৰা ত্যাগ কৰি সুন্দৰৰ ৰূপ ধ্যান কৰিবলৈ কৈছে